Joy Guru Shankar, Joy Guru Shankar, Joy Guru. From Sammaniya Srimanta Shankara Sanghar, Bipura Narayanpura Jila Shakhar, Adhyakshat, Anushthito Hoa, এই শিৱনাম আৰু ব্যায়ামৰ প্ৰতিযোগিতাৰ কৰ্মকৰ্তাসকল, বিষয়াসকল, সভাপতি সম্পাদক তথা বিহপুৰীয়া নাৰায়ণপুৰ জিলা শাখাৰ সভাপতি সম্পাদক আৰু ইয়াত সমবেত হোৱা শ্ৰদ্ধাৰ ভাই মাতৃসকল, ভকসকল, যুৱক যুৱতীসকল, যিহেতু মই আপোনাক প্ৰতিনিধিলৈ মোৰ হিয়া ভৰা শ্ৰদ্ধা সেৱা জনাইছোঁ। আজি সন্তে আগতে ক'লে শৰত কালৰ লগত সংগতি ৰাখি এই অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে। আমাৰ ছয়টা ঋতুৰ ভিতৰত এই ঋতুটোৱে আটাইতকৈ আনন্দদায়ক ঋতু। মানুহৰ মন প্ৰাণ শৰীৰ খুব সুন্দৰ হৈ থাকে, ভাল লাগি থাকে। মহাপুৰুষ মাধৱদেৱে খুব সুন্দৰকৈ এটা কথা কৈছে, এই শৰৎকালত হেনো স্বভাৱতে নিৰ্মল হয়জন বুলি কৈছে। আমি পানীবোৰ বাকী সময়ত কেতিয়াবা যদি লেতেৰাও থাকে, এই শৰৎকালত পানীবোৰ খুব সুন্দৰ হয়, নিজা নিজাকৈ বৰ ধুনীয়া হয়, ভাল লাগে। মই নিজে এটা প্ৰমাণ কৰিছোঁ, পাইছোঁ যে মোৰ ঘৰত মই য'ত থাকোঁ গুৱাহাটীত, মই অকণমান পাহৰুৱা অঞ্চলত থাকোঁ। এই পাহৰুৱা অঞ্চলত মই আজিলৈকে চৰকাৰী পানী মই ব্যৱহাৰ কৰিবলগা হোৱা নাই। মোৰ ঘৰতেই খুব এটা শিল এটা আছে, শিলৰ তলৰ পৰা মোৰ পানীটো ওলাই থাকে, বৰ সুন্দৰ পানী। আপোনালোকে দেখিলে ভাল হ'ব, কিন্তু বৰষুণ দিলে বা কেতিয়াবা কোনোবা সময়ত অকণমান লেতেৰা হয়, ঘণ্টেক পিছতে ভাল হৈ যায়। কিন্তু এতিয়া মই এই শৰৎকাল আৰম্ভ হোৱাৰ পিছৰ পৰাই মোৰ ঘৰত যিটো পানী মই প্ৰাকৃতিকভাৱে মই আহৰণ কৰি সেইটো পাই থাকোঁ। মই পানীৰ কাৰণে আজিলৈ টকা পইচা খৰচ কৰিবলগীয়া হোৱা নাই বেলেগে, আৰু অনবৰতে এনেই গৈ থাকে। মোৰ কেইটামান ভাড়াঘৰ আছে, সেই ভাড়াঘৰবিলাকতো মানে এই পানীৰেই চলে। এই পানীবোৰ ইমান নিৰ্মল, ইমান সুন্দৰ যে সঁচা কথাতেই মই এই কথাটো অনুভৱ কৰোঁ যে মহাপুৰুষ মাধৱদেৱে ইমান সুন্দৰকৈ কৈছে যে স্বভাৱতে এই পানীবোৰ নিৰ্মল হৈ যায়, পৰিষ্কাৰ হৈ যায়, ফটফটীয়া হৈ যায়। আৰু আজিৰ এই শৰৎকালত আয়োজন কৰা অনুষ্ঠানটোত আপোনাসক যিসকলক মই ইয়াৰ পৰা প্ৰত্যক্ষ কৰিব পাৰিছোঁ, মই বিশেষকৈ আইসকলক চাইছোঁ দেই, মই বিশেষকৈ আইসকলৰ মুখবোৰ চাইছোঁ যে এই অনুষ্ঠানখনৰ সংগতি ৰাখি ইমান উজ্জ্বল হৈ পৰিছে, আপোনালোক ইমান ভাল লাগিছে, আপোনালোকে আগ্ৰহেৰে আন্তৰিকতাৰে ইয়ালৈ আহিছে। ঠিক একেধৰণে আমাৰ বাপসকলকো মই দেখিছোঁ, তেখেতসকলেও ঠিক তেনেধৰণে উৎসাহ দি পেলাই ইয়ালৈ আহিছে। সঁচা কথাতে বহুত ভাল লাগিছে, আনন্দ লাগিছে। আৰু এই হাস্যবোধন, এই সুন্দৰ মন, এই শৰৎকালৰ মনটো যেন আমাৰ গোটেই জীৱনটোত সদায় শৰৎ হৈ থাকক, সদায় শৰৎকালে হৈ থাকক, আমাৰ মন প্ৰাণটো যেন শৰতীয়া হৈ থাকক, ইয়াকে মই আশা কৰিছোঁ। প্ৰথমতে আৰু আপোনালোকলৈ মই সেৱা নিবেদন কৰিছোঁ, ভগৱানৰ ওচৰতে প্ৰাৰ্থনা কৰিছোঁ। যি কি নহওক, আজি এই অনুষ্ঠানটো দুদিনীয়াকৈ অনুষ্ঠান কৰিছে, আজি আৰু অহাকালি নহয় জানো, দুদিনীয়াকৈ আয়োজন কৰিছে বিহপুৰীয়া নাৰায়ণপুৰ জিলা শাখাই। প্ৰথম সময়ত যেতিয়া প্ৰসন্ন জ্যোতি বৰুৱা বাবজেনাই মোক এটা কথা কৈছিল যে বাৰু আমি অসম ভিত্তিত এটা এনেকুৱা অনুষ্ঠানৰ আয়োজন কৰিব খুজিছোঁ, মই কথাটো ঠিকে আছে বুলি কৈছিলোঁ, কিন্তু মই নিজে নিজে অনুভৱ কৰি আছিলোঁ আচলতে এই অনুষ্ঠানটোৰ সাৰ্থকতা ক'ত আছে, এই অনুষ্ঠানটোৰ পৰা কি হ'ব, এই অনুষ্ঠানটোৱে আমাক কি দিব, এই গোটেই কথাখিনি মই ভাবিছিলোঁ। তাৰ পৰৱৰ্তী সময়ত আকৌ কিছু কথা হৈছে, হয় কেতিয়াবা নাম সলনি কৰিবলগীয়া হৈছে বা কিবা কৰিবলগীয়া হৈছে কিছু বিশেষ কাৰণত, সেই কথাবোৰ তেখেতসকলে কৈছে। আৰু মই তেতিয়া ভাবিছিলোঁ যে ঠিকে আছে বুলি মই কৈছিলোঁ, যদিও মই দুই এবাৰ লগত আলোচনাও কৰিছিলোঁ, আলোচনা কৰোঁতেও তেখেতসকলেও মোক ঠিক তেনেধৰণেই কথাখিনি
কবল আছে যে এইটোৰ পৰা আমাৰ কি হ'ব কি লাগিব কিন্তু মই কাৰোবাক সুধিলেও মোৰ নিজা এটা বিবেচনা আছে মোৰ অকণমান সৰুকৈ হ'লেও মই কেতিয়াবা চিন্তা চৰ্চা কৰোঁ মই তেতিয়া এটা কথা ভাবিছিলোঁ অনুভৱ কৰিছিলোঁ সঁচাটোতে ইয়াৰ যথাযথ আছে ইয়াৰ এই অনুষ্ঠানটোৰ প্ৰয়োজনীয়তা এটা আছে আমি সকলোৱে মন কৰিলে এটা কথা গম পাম যে এই অনুষ্ঠানবোৰ যদি সঁচাটনি নাথাকে দেখাত হয়তো ভাবিব যে সদায় সকলোতে হৈ থকা অনুষ্ঠানটোৰনো কি দৰকাৰ আছে সদায় কিয় নাম গায়ক বনোৱা কিবা কথা বতৰা পাতিলে আমাৰ অনুষ্ঠান পাতিলে কিবা এটা পাতিলেই থিয় নাম গাই বিহানামৰো কথাই নাই বিহানাম গাই আৰু বিয়ানামো গাই বিয়ানাম গাই মানে আচলতে আমাৰ শ্ৰীমন্ত শংকৰ সংঘৰ অনুষ্ঠান তেনেকৈ বিয়ানাম গোৱাৰ কথাটো বাৰু বিশেষভাৱে নাই কিন্তু ইতিমধ্যে আপোনালোকে দেখিছে যে আমাৰ অসমত যিকেইটা বৈদ্যুতিন মাধ্যম আছে এই মাধ্যমবিলাক প্ৰায়ে আপোনালোকে এই বছৰ দেখি আছে প্ৰাগ নিউজৰ পৰা আৰম্ভ কৰি এই বিয়ানামৰ এটা তেওঁলোকে কেৱল দীঘলীয়া প্ৰতিযোগিতা পাতিছে এই প্ৰতিযোগিতাবিলাক মই মাজে মাজে চাইছিলোঁ মই চোৱাৰ সময় এইখিনিয়েই যেতিয়া মানে ঠিক ৰাতিপুৱাই দিয়ে নহয় মই মানে গা ধুই আহি যেতিয়া মই অকণমান গৰুগৃহলৈ যাবলৈ মই কাপোৰ পিন্ধো নতুনকৈ গৰুগৃহলৈ যাবৰ কাৰণে কাপোৰ পিন্ধো সেইখিনি সময়ত মই টিভিটো সন্মুখতে থাকে আৰু আমাৰ সহধৰ্মিনীয়ে এইবোৰ চাই ভাল পায় আৰু তেওঁ নিজেও অৱশ্যে এইবিলাকত বৰ বিশেষভাৱে জড়িত হৈ থাকে মই মাজে মাজে চাওঁ তেতিয়া মই দেখিছোঁ যে সঁচাকৈ এই মাদকতাবোৰ আমাৰ মনত সঁচাকৈ আছেনে নাই বাৰু নে এইটো প্ৰতিযোগিতা প্ৰতিষ্ঠাৰ কাৰণে কৰিছে নে আচলতে আমাৰ মানে আমাৰ মনত মই ইংৰাজীতে শব্দটো আহিব অসমীয়াত ভালকৈ অহা নাই আৰু যিয়ে নহওক আমাৰ মনত মনৰ পৰা মানে স্পন্টেনিয়াছ আছে নিজে নিজে এই কথাটো অনুভৱ হয় নে আচলতে আমি প্ৰতিযোগিতাৰ কাৰণে আকৌ খুব ধুনীয়াকৈ সাজপাৰ পিন্ধিছোঁ ধুনীয়াকৈ পিন্ধিছোঁ মই দীঘলীয়া কাণফুলি পিন্ধিছোঁ মই ভালকৈ খাৰু এযোৰ পিন্ধিছোঁ মই ধুনীয়াকৈ ধুনীয়া চাদৰখন লৈছোঁ এনেধৰণে কথাৰ কাৰণে আহিছে নে আচলতে ইয়াৰ তাৎপৰ্য কিবা এটা আছে ইয়াৰ মাদকতা কিবা এটা আছে এই কথাটোৱে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা মই কোনে কি কাপোৰ পিন্ধিছে কোনে দীঘলীয়া কাণফুলি পিন্ধিছে কোনে দীঘলকৈ খেৱাটো আপোনাৰ সেন্দুৰ লৈছে কোনে কি কৰিছে মই সেই কথাবোৰ নাচাওঁ মই সেই কথাটো মোৰ লক্ষ্যত নপৰে কিন্তু মই ভাবোঁ যে ইয়াৰ আচলতে এই বিয়ানাম খাৰি যে গাইছে এই বিয়ানাম গাওঁতে তাৰ মাদকতাটো কি আছে তাৰ তাৎপৰ্যটো কি আছে আচলতে এই গোটেই কথাখিনি আমাৰ মাজৰ পৰা এতিয়া হেৰাই যাবলৈ ধৰিছে নেকি বাৰু সেই কথাখিনি মই আচলতে বিশেষভাৱে গুৰুত্ব দিছিলোঁ আৰু মই তেতিয়া ভাবিছিলোঁ এই কথাটো নিশ্চয় বেয়া হোৱা নাই ভাল হৈছে বুলি মই ভাবিছিলোঁ কাৰণ আমাৰ অসমীয়া সমাজখনত আমাৰ নিজস্বতা এটা আছে আমাৰ যি স্বাভিমান আছে অসমীয়া জাতিৰ এটা স্বাভিমান আছে আমাৰ অসমীয়া জাতিটো জীয়াই থাকিবৰ কাৰণে যুগ যুগলৈ জীয়াই থাকিবৰ কাৰণে জীৱন্তকৈ হৈ থাকিবৰ কাৰণে মহাপুৰুষ শংকৰে গুৰুজনাই আমাৰ এই গোটেই কথাখিনি এই জাতিটো জীয়াই থাকিবৰ কাৰণে মহাপুৰুষ শংকৰে গুৰুজনাই আচলতে কি দিছে যোৱা নাই মহাপুৰুষ শংকৰে গুৰুজনাই এই জাতিটো দীৰ্ঘদিন জীয়াই থাকিবৰ কাৰণে যুগ যুগলৈ জীয়াই থাকিবৰ কাৰণে মহাপুৰুষ শংকৰে গুৰুজনাই আমাৰ সকলোখিনি দি থৈ গৈছে এটা জাতিৰ যেতিয়া ভাষা নাথাকিব এটা যেতিয়া জাতিৰ যেতিয়া সংস্কৃতি নাথাকিব এটা জাতিৰ যদি সাহিত্য নাথাকে সেই জাতিটো কেতিয়াও দীঘল পৰ্যায়লৈ হ'ব নোৱাৰে সেই জাতিটো কেতিয়াও জীয়াই থাকিব নোৱাৰে সেইকাৰণে এটা জাতি জীয়াই থাকিবৰ কাৰণে ভাষা লাগিব সাহিত্য লাগিব সংস্কৃতি লাগিব এই গোটেই কথাখিনি মহাপুৰুষ শংকৰে গুৰুজনাই খুব গভীৰভাৱে হৃদয়ংগম কৰিব পাৰিছিল কাৰণে মহাপুৰুষ শংকৰে গুৰুজনাই আমাক এই বস্তুখিনি দি থৈ গৈছিল যে অসমীয়া জাতিটো যুগ যুগলৈ জীয়াই থাকিব লাগিব যুগ যুগলৈ জীয়াই থাকিব আৰু সেইকাৰণে মহাপুৰুষ শংকৰে গুৰুজনাই এইখিনি দি থৈ গৈছিল আৰু মহাপুৰুষ শংকৰে গুৰুজনাই যেতিয়া এই ধৰ্ম প্ৰচাৰ কৰিছিল এখন হৰিনাম ধৰ্ম প্ৰচাৰ প্ৰসাৰ কৰিছিল সেইখিনি সময়ত মহাপুৰুষ শংকৰে গুৰুজনাই ভাবিছিল বা দেখিছিল অনুভৱ কৰিব পাৰিছিল যে আচলতে মানুহ যদি সংস্কৃতিৰে সংস্কৃতি মানে কৰিব নোৱাৰে সাংস্কৃতিকভাৱে মানুহক যদি উত্তৰণ ঘটাব নোৱাৰি সাংস্কৃতিকভাৱে যদি মানুহৰ মনটোক আকৰ্ষিত কৰিব নোৱাৰি সাংস্কৃতিকভাৱে যদি মানুহৰ মন আৰু মগজুক যদি কিছু পৰিৱৰ্তন বা ৰূপান্তৰ কৰিব নোৱাৰি তেনেহ'লে হয়তো আমি এই জাতিটো জীয়াই থকাৰ ক্ষেত্ৰত আমাৰ অৰিহণা তেনেই নাইকিয়া হৈ যাব আজি থিয় নামৰ কথা কৈছে ইয়াত আমাৰ থিয় নামৰ কথাটো কৈছে আমাৰ ইতিমধ্যে মই ইয়াত থাকোঁতে আমাৰ বিচাৰক গঞ্জনে কথাটো ক'লে এই থিয় নাম গাঁৱতে কি হ'ব লাগে কি হ'ব নালাগে হয় নিশ্চিতভাৱে তেখেতসকলৰ দৃষ্টি সেই সৰু সৰু কথাবোৰ নিশ্চিতভাৱে থাকিব
একেটা বলে বিচারক, তেখেত বোলে বিচাৰ কৰিব লাগিব, ভাল বেয়া বিচাৰ কৰিব লাগিব, বহুত কেইটা দল থাকিব, তাৰপৰা এটা বা দুটা বা তিনিটা দল নিৰ্বাচিত কৰিব লাগিব। সেইকাৰণে তেখেতসকলৰ দৃষ্টিবোৰ সেইবোৰলৈ থাকে, সেইবোৰত থাকে যে তেখেতসকলে কোনে গৰিহণা কৰে দিলে, কোনে বিষয় দিলে, সেইটো কথা নিশ্চিতভাৱে তেখেতসকলৰ দায়িত্ব আৰু কৰ্তব্য। কিন্তু মোৰ দৃষ্টিটো, মোৰ ভাৱনাটো কিন্তু নহয় যে মোৰ দৃষ্টি আৰু ভাৱনাটো যে এই কথাটো এনেকুৱাই যে আমাৰ মহাপুৰুষীয়া সংস্কৃতিৰ লগত মহাপুৰুষ শংকৰদেৱ গুৰুজনাই, মহাপুৰুষ মাধৱদেৱ গুৰুজনাই লিখি থৈ যোৱা এইবোৰ কীৰ্তন আৰু ঘোষা, এই কীৰ্তন ঘোষাৰ পৰপৰক ইমান সুন্দৰকৈ এই ধৰণৰ এটা সাংগীতিক মাধুৰ্যৰে তেখেতসকলে আগবঢ়াই লৈ গৈছে, এই থিয়নামটো কৰিছে, তাত কিমান আনন্দ সোমাইছে চাওকচোন, কিমান মাধুৰ্য সোমাইছে চাওকচোন, তাত কিমান আধ্যাত্মিক চেতনা চৰ্চা সোমাইছে চাওকচোন। এই কথাখিনি আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। এটা সময়ত দাবী কৰিছিল, হয় দাবী কৰা নহয়, কথাটো হয়েই যে থিয়নাম বোলা বস্তুটো আচলতে বৰপেটা অঞ্চলতে আছে, আপজন বৰপেটাৰে হয় নিশ্চয়, আপজনে নিশ্চয় ক'ব যে আমাৰ এইটো বৰপেটাৰে সম্পত্তি হিচাপে আছিলে, হয়, কিন্তু বৰপেটাৰ সম্পত্তি বুলি ক'লে হয়তো ভুল হ'ব, কিন্তু বৰপেটাত ইয়াৰ গোটেই প্ৰচলনটো যথেষ্ট বেছি আছিলে। আৰু এতিয়াও মই বা আমি পদাধিকাৰ আৰু মই যেতিয়া কৃপালৈ অনুষ্ঠান কৰিবলৈ যাওঁ, অনুষ্ঠান কৰিবলৈ গ'লে আমি এটা কথা কওঁ, সদায় কওঁ, আমি মিটিং যি কথা পাতিম পাতিম, কোনে কি বক্তৃতা দিব সেইটো ডাঙৰ কথা নহয়, আমি কিন্তু থিয়নাম চাব পাবই লাগিব, ইয়াত এটা থিয়নাম চাব পাৰি পাব লাগিব, এই কথাটো কওঁ। আৰু থিয়নামটো ইমান সুন্দৰকৈ, ইমান পৰিপাটিকৈ, ইমান মাধুৰ্যতাৰে তেওঁলোকে এই পৰিৱেশন কৰে যে সঁচাকৈ কিমান ভাল লাগি যায় যে এইটো কথা মোৰ শব্দৰে ভাষাৰে হয়তো মই বুজাব নোৱাৰিম। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এতিয়া বৰপেটাৰ বুলি বা সেই অঞ্চলৰ বুলি দাবী কৰি থকা এই থিয়নামটো এতিয়া অসমৰ সমগ্ৰতে যে সমগ্ৰ অসমতে যে বিয়পি পৰিছে, এইটোৱে আটাইতকৈ ডাঙৰ কথা। আৰু সেইকাৰণে মই হয়তো আজি আৰু সমিতিক বা এইখন সমিতিক দি পেলাই নাৰায়ণপুৰ জিলা শাখাক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাব খুজিছোঁ। এইকাৰণে যে অন্ততঃ এই প্ৰতিযোগিতাটো অনুষ্ঠিত কৰি তেখেতসকলে অন্ততঃ এই নামনি অসমৰ বস্তুটো উজনিৰ বিভিন্ন ঠাইলৈ সম্প্ৰসাৰিত কৰিব পৰাটো বা প্ৰতিযোগিতা বুলি ক'লে সাধাৰণতে আমাৰ আইসকলৰ বা বাপসকলৰ মনত এটা ভাৱ হয় যে মই প্ৰতিযোগিতা অংশগ্ৰহণ কৰি অংশগ্ৰহণ কৰিম, আৰু সেই অংশগ্ৰহণ কৰাৰ যিটো মানসিকতা, সেই মানসিকতাই আচলতে এই বস্তুটো যে আমাক ইণ্টাৰেক্টলি বা পৰোক্ষভাৱে যে আমাক প্ৰচাৰ প্ৰসাৰ হ'ল, এই বস্তুটো যে আমি সকলোৱে জানিব লাগে, সকলোৱে জানে, আচলতে খুব ভাল লাগে। আজি ডিব্ৰুগড় এটা দলক মই দেখিলোঁ, মই ডিব্ৰুগড়ৰ আৰু এটা দল আছে, আমাৰ আগৰ কে আছে, মোৰ খুব ভাল চিনাকি আই তেখেত আমাৰ আইমতীকলাৰ নাম ভাগৱতী লগত লাগি থাকে, ইমান সুন্দৰ মানে থিয়নাম গায়, ইমান সুন্দৰ থিয়নাম গায় যে আচলতে আমি ভাবিব নোৱাৰিম যে এইটো বৰপেটাৰ বুলি কোৱা যিটো তেখেতসকলৰ যিটো এটা দাবী, সেই অঞ্চলৰ যিটো দাবী, সেইটো নস্যাত কৰি পেলাই আমাৰ ডিব্ৰুগড়ৰ আইমতীয়ে তেনেধৰণে গাবলৈ সক্ষম হৈছে, সঁচাকৈ কিমান ভাল লাগে। গতিকে মই ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানটোৰ। মই প্ৰথমতে যেনেকৈ ভাবিছিলোঁ যে ইয়াৰ লক্ষ্য উদ্দেশ্য কি আৰু ইয়াৰ পৰা আমাৰ কি লাভ হ'ব, সেই কথাখিনি মই তেতিয়া তেনেকৈ ভাবি গুলি কাটি মই যেতিয়া নাপাইছিলোঁ, আৰু পিছৰ পৰৱৰ্তী সময়ত যেতিয়া মই আকৌ ভাবিছিলোঁ, তেতিয়া মই এই কথাখিনি অনুভৱ কৰিব পাৰিছিলোঁ যে আচলতে এই থিয়নাম যে আমি বিভিন্ন অসমৰ বিভিন্ন ঠাইলৈ যিটো সুপ্ৰসাৰিত কৰিব লাগে, অসমীয়া জাতিৰ যিটো স্বাভিমান, এই স্বাভিমান ৰক্ষা কৰিবৰ কাৰণে অসমীয়া সংস্কৃতি যিখিনি আছে, সেই সংস্কৃতিখিনি ৰক্ষা কৰিবৰ কাৰণে আমি আচলতে সকলোৱে এই কথাখিনি জনা প্ৰয়োজন আছে। আজি দেখিছে আপোনালোকে যদি চাই, মোৰ কেতিয়াও ভয় হৈ যায়, শংকা হৈ যায় যে আচলতে আমি এতিয়া মানে আমাৰ আধুনিকতাৰ ধামখুমীয়াত আমি যেনেকৈ সোমাই পৰিছোঁ, আধুনিকতাই যেনেকৈ আমাক গ্ৰাস কৰিছে, আধুনিকতাই যেনেকৈ আমাৰ ল'ৰা ছোৱালীবিলাকক গ্ৰাস কৰি লৈ গৈছে, আজিকালি এটা কি হয় সাধাৰণ এটা কথা, মই এতিয়া ইয়াত আছোঁ, মোৰ তাত তিনিবাৰমান বাজিলে, মোৰ মোবাইলত তিনিবাৰমান বাজিলে, অকল পৃথিৱীত এতিয়া আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত সকলো কথা, আমাৰ ল'ৰা ছোৱালীসকল বৰ্তমানৰ উঠি অহা নতুন প্ৰজন্মই অকল মোবাইলটোৰ বাহিৰে তেওঁলোকৰ কিবা সংগী আছে বুলি, তেওঁলোকৰ কিবা অন্য কিবা আছে বুলি সেইটো নাভাবে। হয় তাত বহুত ভাল কথা আছে, কিন্তু ভাল কথা থাকিলেও বেয়া কথাও বহুত আছে, বেয়া কথাও বহুত আছে। মোৰ ল'ৰাটো বাহিৰত থাকে, অসমৰ বাহিৰত থাকে, মই বাহিৰত থাকিলে ৰাতি মই কেতিয়াবা কথা পাতোঁ, এই কথা পাতিলে তোমাৰ কি খবৰ, ভাল নে খবৰটো, মই যেতিয়া সুধোঁ তুমি কি কৰি আছা, শুই আছোঁ, বহি আছোঁ, বা কিবা কৰি আছোঁ, এটা মাত্ৰ শব্দ পায়, ভাত খালানে খালোঁ, অমুক কৰিলে কৰিলোঁ, অমুক কৰিলে নকৰিলোঁ, তাৰ আৰু কোনো ব্যাখ্যা নাই, তাৰ কথা নাই, তাৰ কথাত আমাৰ যিটো সম্পৰ্ক, পিতৃ মাতৃ বা পিতা পুত্ৰৰ যিটো সম্পৰ্ক বা পৰিয়ালৰ যিটো সম্পৰ্ক, আমি যেনেকৈ ভাল নে বেয়া নে যিটো আমাৰ আৰু কথাৰ আদান প্ৰদানৰ যিটো আমাৰ যিটো এটা আন্তৰিক যিটো হেৰি এটা ওলাই যায়, সেই কথাখিনি আজিকালি ল'ৰা ছোৱালীৰ ভিতৰত নাথাকে বুলি মই ভাবোঁ। গতিকে আমাৰ এই অনুষ্ঠানবিলাক যদি আমি হেৰাই পেলাওঁ, এই অনুষ্ঠানবিলাক হেৰাই পেলালে আমি আৰু বহুত জন্যতালৈ গুচি যাব লাগিব,
যে আমার যে সংস্কৃতি এটা থাকবে আর আমার আজিকালি উঠি অহা প্রজন্মই হোক বা আমিও হয়তো ক্রমান্বয়ে ক্রমান্বয়ে এনেকুৱা এটা মানসিকতাৰে গতি কৰিছোঁ যে আমার উদ্যাম নৃত্য যদি এই মঞ্চখনত যদি উদ্যাম নৃত্য নহয় উদ্যাম ঘর ধরে যদি গীত গোৱা নহয় তেনেহলে হয়তো আমার এই কি অনুষ্ঠান পাতি বৰগীততে শুনি থাকিমনে কিনো এইবোৰ বৰগীত শুনি থাকিম কিনো দিহানাম শুনি থাকিম মন প্ৰাণ যেন একেবাৰে মুখ বিপদাই ইফালে সিফালে কৰি গৰবাত ঘূৰি ঘূৰি আমি যেনেকৈ যাবলগীয়া হয় কিন্তু তাৰ মাজে মাজতে আচলতে আমি বুজি নাপাওঁ তাৰ অৰ্থটো আমি বুজি নাপাওঁ সেই কথাবোৰ বুজিবৰ কাৰণে চেষ্টা নকৰোঁ মহাপুৰুষ সকলে গুৰু জনাই কিন্তু এনে এইবোৰ সৃষ্টি কৰি থৈ যোৱা নাছিল মহাপুৰুষ মাধৱদেৱে এনেই সৃষ্টি কৰি থৈ যোৱা নাছিল ইয়াৰ গভীৰতালৈ যদি আমি যাব নোৱাৰোঁ ইয়াত আমি যেতিয়া এই মানৱতাটো অনুভৱ কৰিব নোৱাৰিম আমি আমাৰ জাতিটোক জীয়াই ৰখাৰ কোনো অৱকাশ নাথাকিব আমি হ'লেও আমাৰ জাতিটোক জীয়াই ৰাখিব নোৱাৰিম গতিকে মই এই কথাটোৱে ভাবিছোঁ যে আজি ধৰক বিয়ানাম গাইছে বিয়ানাম গাওঁতে এখন বিয়া বুলি কওঁতে ল'ৰা আৰু এটা এজনী এজনী ছোৱালী আৰু এজন ল'ৰাৰ যি যুগ্ম জীৱন আৰম্ভ হ'ব সেই যুগ্ম জীৱন আৰম্ভ হোৱাৰ সময়ত কিমান আনন্দ লাগে নহয় জানো কিমান আনন্দ লাগে সেই আনন্দ আচলতে পাৰ হোৱা উৎসাহবিলাকক প্ৰকাশ কৰিবৰ কাৰণে আমাৰ কিছু কিছু এনেকুৱা ধৰণৰ সংস্কৃতিৰ প্ৰয়োজন হয় আমি কিছু অন্যান্য কাৰ্যসূচীৰ প্ৰয়োজন হয় সেই কাৰ্যসূচীবোৰ ৰূপায়ণ কৰিবলৈ যাওঁতে আমাক আনন্দই যেনেকৈ লৈ যায় আনন্দৰে পাৰ হোৱা আনন্দই আমাক কলৈ লৈ যায় আমি ক'ব নোৱাৰোঁ যেতিয়া বিয়া চলি থাকে আইসকলে খুব সুন্দৰকৈ জানে খুব সুন্দৰকৈ গায় যেতিয়া বিয়া হুঁচৰি থাকে বা দৰাজন যেতিয়া আহে সেই দৰাজনক বিষ্ণুস্বৰূপ বৰজনক কেনেকৈ আদৰি আনে কেনেকৈ বিয়ানাম গাই গাই কোনোৱাই লৈ আহে সেইখিনি সময়তে কিমান এজন ল'ৰাক বা দৰাজনক কেনেধৰণে জোকায় তেওঁলোকৰ বিয়ানামেৰে তাত কিমান এটা আমাৰ এই অসমীয়া জাতিটোৰ স্বাভিমানবোৰ তাত কেনেকৈ লুকাই থাকে চাওকচোন এই স্বাভিমানবোৰক আমি আচলতে হেৰুৱাই পেলাবলৈ খুজিছোঁ আমাৰ সেই স্বাভিমানবিলাক যেন আমি ক্ৰমান্বয়ে ক্ৰমান্বয়ে আমাৰ পৰা লোপ পাই যাব সেই শ্ৰদ্ধাৰ ভাৱসকল আইসকল বিশেষকৈ মই আইসকলকে কৈছোঁ যে এই বিয়ানামৰ যি মাদকতা আছে বিয়ানামৰ যি মাধুৰ্য আছে বিয়ানামৰ যি সুখ আৰু আনন্দ আছে এই যিটো আনন্দ অনুভৱ যদি আমি কৰিব নোৱাৰোঁ আমাৰ উঠি অহা প্ৰজন্মক যদি আমি সেই কথাখিনি শিকাব নোৱাৰোঁ তেনেহ'লে হয়তো আমি এদিন সংস্কৃতিৰ ধন্যতাৰ পথাৰত ভোগ থাকিব লাগিব আমাৰ সংস্কৃতিয়ে ধন্যতাৰ ৰূপ ল'ব গতিকে আমি জাতিটো জীয়াই থাকিব লাগিব অসমীয়া জাতি এটা স্বাধীন হওক ভাল ভাল জাতি স্বাভিমানী জাতি অসমীয়া জাতিক সদায় সেই উচ্চ কৰি থিয় হৈ থাকিব লাগিব আমি এই কি উচ্চ কৰি থিয় হৈ থাকিব লাগিলে আমি আমাৰ সাহিত্য জীয়াই ৰাখিব লাগিব আমি আমাৰ সংস্কৃতিক জীয়াই ৰাখিব লাগিব আমাৰ সংস্কৃতিৰ লগত ভাৰতবৰ্ষৰ বিভিন্ন ঠাইলৈ আপোনালোক যাওক ভাৰতবৰ্ষৰ বিভিন্ন ঠাইলৈ আপোনালোক যাওক আৰু অসমত থাকিবলৈ অসমৰ সংস্কৃতিখিনি আপোনালোকে গৱেষণামূলকভাৱে অধ্যয়ন কৰক অসমৰ যিখিনি সংস্কৃতি আছে সেই সংস্কৃতিক প্ৰতিটো সংস্কৃতিক গৱেষণামূলকভাৱে অধ্যয়ন যেতিয়া কৰিব তেতিয়া আপোনালোকে গম পাব যে আচলতে ইয়াৰ অন্তৰৰ কি কথাখিনি সোমাই আছে এই জাতিটো জীয়াই থকাৰ অনুপ্ৰেৰণা ক'ত আছে সেই গীত মাতবোৰত সোমাই আছে সেই গীত মাতবোৰে আমাৰ অসমীয়া জাতিটো দীৰ্ঘদিনীয়া হৈ থাকিবৰ কাৰণে তাত সেই মানৱতাবোৰ আছে সেই অনুপ্ৰেৰণাবোৰ তাত সোমাই আছে এই সেই কথাখিনি আমি আচলতে অনুভৱ কৰিব পাৰিব লাগিব আমাৰ ল'ৰা ছোৱালীক আমাৰ উঠি অহা প্ৰজন্মক সেই কথাখিনি আমি জনাব পাৰিব লাগিব সেই কথাখিনি আমি বুজাব পাৰিব লাগিব এই শ্ৰদ্ধাৰ বাপসকল আইসকল আমাৰ বিয়ানামৰ কথা আৰু মোৰ বহুতেই ক'বলৈ মন যায় কিন্তু মোৰ আচলতে এইখিনি সময়তো বেছি কথা কৈ থাকিলে আপোনালোকে আমনি পাব কাৰণ ইয়াত আচলতে আজি কথা কোৱাৰ সময় নহয় আমাৰ বিচাৰকসকল বহি আছে ইয়াত আমি আনন্দ উপভোগ কৰিম আমাৰ ইয়াত থিয় নামৰ আজি প্ৰতিযোগিতা হ'ব আজি গোটেই থিয় নামৰ এই প্ৰতিযোগিতা হ'ব গতিকে আপোনালোকে বিভিন্ন এটা দল আছে সেই দলবোৰে কেনেধৰণে বিয়ানাম থিয় নাম পৰিৱেশন কৰে সেইবোৰ চাব লাগিব আৰু অকল চালেই নহ'ব বুলি মই ভাবিছোঁ ইয়াৰ অনুশীলনটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আপোনালোকে মই ভাবোঁ এটা কথা যে ঈশ্বৰে যেতিয়া আমাক এই পৃথিৱীলৈ আহিবলৈ দিছে সুবিধাখন দিছে আমি এই বিনন্দীয়া পৃথিৱীখন জীৱশ্ৰেষ্ঠ মানুহ হিচাপে আমি ইয়াত দেখিছোঁ সেই দেখাৰ লগে লগে আমি এই পৃথিৱীলৈ অহাৰ লগে লগে আমাক মন আৰু মগজু দি ঘটিছে আমি চিন্তা কৰিব পৰাকৈ আমাক দিছে সেইকাৰণে হয়তো আমি জীৱশ্ৰেষ্ঠ বুলি কৈছোঁ আমাৰ এই জীৱশ্ৰেষ্ঠ মানুহৰ মন আৰু মগজুৰ আমাৰ যি চিন্তা চৰ্চা চিন্তা ভাৱনা চিন্তা আৰু চেতনা এই গোটেইখিনিক আচলতে সঁচা ৰূপত বা শুদ্ধ ৰূপত আমি চিন্তা কৰিব লাগিব কাম কৰিব লাগিব মই এটা কথা কৈ থাকোঁ প্ৰায়ে কৈ থাকোঁ যে আমি আচলতে ভাল আৰু বেয়া শুদ্ধ আৰু অশুদ্ধ ধৰ্ম আৰু অধৰ্ম এই গোটেইবোৰ আমাৰ সামাজিক ব্যৱস্থাত জড়িত হৈ থাকে আমাৰ সামাজিক ব্যৱস্থাত জড়িত হৈ থাকে ভাল আৰু বেয়া মই বিশেষকৈ ভাল আৰু বেয়া কথাটো বুলি ক'ব খুজিছোঁ যে ভাল আৰু বেয়া কথাটো যেতিয়া আমাৰ জীৱনৰ এটা লগত লাগি থকা মানে ব্যৱস্থা সেই ব্যৱস্থাটোত আমি আচলতে
আমার কিছুমান মানুহ ভাল, কিছুমান মানুহ বেয়া, কিছুমান কাম ভাল, কিছুমান কাম বেয়া। এই যে ভাল আৰু বেয়া, এই ভাল আৰু বেয়াটো নিৰ্ণয় কৰিব পাৰোঁতে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। এই ভাল আৰু বেয়াটো আমি নিৰ্ণয় কৰিব লাগিব, কিটো ভাল আৰু কিটো বেয়া। ভাল সেইটোৱে হ'ব আমি যিটো গ্ৰহণ কৰিব পাৰোঁ, আমি যিটো গ্ৰহণ কৰিব পাৰোঁ, আমাৰ সৰ্বজনে যিটো গ্ৰহণ কৰিব পাৰে, সামাজিকভাৱে সমাজখনৰ উন্নয়নত যিটো কথাই, যিটো চিন্তাই, যিটো ভাৱনাই সহযোগ কৰিব পাৰে, সহায় আৰু সহযোগ কৰে, অনুপ্ৰেৰণা যোগায়, সেইটোৱে ভাল কথা। আৰু সমাজখন ধ্বংসমুখী কৰাৰ কাৰণে যিবোৰ কথা, সেই কথাবোৰ আচলতে বেয়া কথা, সেইবোৰ বেয়া। ভাল আৰু বেয়াৰ এই ডেফিনেশ্যন তেনেকুৱা আছে। গতিকে আমি ভালটো সদায় আদৰি ল'ব লাগিব, ভালটোকে চিন্তা চৰ্চা কৰিব লাগিব। গতিকে আমাৰ মানুহবিলাকৰ মন আৰু মগজু নিশ্চিতভাৱে ভাল। আৰু মই ভাবোঁ যে শ্ৰীমন্ত শংকৰে সংঘৰ বিশেষকৈ যিসকল লোক অন্তৰ্ভুক্ত হৈছে, তেখেতসকল মই এটা বেলেগ শিক্ষাৰে শিক্ষিত হৈছে বুলি মই অনুভৱ কৰোঁ। তেখেতসকলক বা শ্ৰীমন্ত শংকৰে সংঘৰ সংগী হোৱাৰ পিছতেই, শৰণ লোৱাৰ পিছতেই বা ভজন লোৱাৰ পিছতেই তেখেতসকল এটা বেলেগ শিক্ষাৰে শিক্ষিত হৈ আহে। গতিকে সেই শিক্ষাৰ যিটো মূল্য, সেই মূল্যাংকন কৰিব লাগিব যে সেই শিক্ষাখিনিক যাতে আমি অথলে যাবলৈ নিদিওঁ, সেই কথাখিনি যাতে আমি আমাৰ ব্যক্তিগত জীৱনত, আমাৰ সমাজ ব্যৱস্থাত, আমাৰ দেশৰ সেৱাত যাতে আমি লগাব পাৰোঁ, সেই কথাটোৱে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। গতিকে আজি এই এটা সংস্কৃতিৰ যে এটা ইয়াত প্লাৱন হৈছে বুলি ভাবিছোঁ, আজি আৰু অহাকালি এটা সংস্কৃতিৰ প্লাৱন হ'ব। ইয়াত খুব সুন্দৰকৈ আমাৰ দিহা থিয় নামৰ বিয়া নামৰ এটা প্ৰতিযোগিতা চলিছে। ইয়াত নিশ্চিতভাৱে প্ৰতিটো দলেই এটা উপযুক্তভাৱে তেওঁলোকে যে শ্ৰেষ্ঠ দল হিচাপে পৰিগণিত হ'বৰ কাৰণে তেখেতসকলে সাজু হৈ আহিছে। গতিকে প্ৰতিটো প্ৰতিযোগী দলেই নিশ্চিতভাৱে খুব সুন্দৰকৈ সাজু হৈ আহিছে। যেতিয়া তেখেতসকলে খুব ভাল প্ৰদৰ্শন কৰিব বুলি মোৰ আশা, মই বিশ্বাস কৰোঁ যে প্ৰতিটো দলেই যিহেতু ভাবি আহিছে যে প্ৰথম হ'ব লাগিব, মই প্ৰথম হ'ব লাগিব। গতিকে প্ৰত্যেকেই যেনেকৈ অনুসন্ধান কৰি আহিছে খুব সুন্দৰকৈ, তাৰে মাজতে আমাৰ বিচাৰকসকল আছে, তেখেতসকলে সামৰিকভাৱে সকলো ভাগে পাব, কিন্তু হয়তো ক'ৰবাত কেতিয়াবা সৰু সৰু খুটিনাটিৰ কাৰণে ক'ৰবাটো দলে হয়তো অকণমান আগবাঢ়ি যোৱাত কিছু বাধাৰ সৃষ্টি হ'ব, বা সামান্য কথাৰ কাৰণে হয়তো আগবাঢ়ি যাব অলপ পিছ হৈ থাকিব। যি কি নহওক, শ্ৰদ্ধাৰ বাবৰেসকল, মই আপোনালোকলৈ ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। মই যথেষ্ট সুখ অনুভৱ কৰিলোঁ এই অনুষ্ঠানটোলৈ আহি, মোৰ ভাল লাগিল। আৰু অনাগত দিনত আকৌ এনেধৰণৰ কিছু অনুষ্ঠানে আমাক যথেষ্ট প্ৰেৰণা যোগাব বুলি মই আশা কৰিছোঁ। আৰু বিশেষকৈ শ্ৰীমন্ত শংকৰদেৱ সংঘ আগুৱাই যোৱাৰ ক্ষেত্ৰত এই অনুষ্ঠানবিলাকে আমাক এনেধৰণে আগুৱাই লৈ যাওক, যিটো অনুষ্ঠানে যিবোৰ অনুষ্ঠানৰ জৰিয়তে আমি এখন সমাজ সংস্কাৰ কৰিবৰ কাৰণে, সমাজ এখনক ৰূপান্তৰ কৰিবৰ কাৰণে আমি কিছু প্ৰেৰণা পাওঁ। গতিকে আমাৰ দায়িত্ব আৰু কৰ্তব্য, যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দায়িত্ব আৰু কৰ্তব্য, আমি ইতিমধ্যে প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ, অসমৰ ৰাজনৈতিক মহলৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্নজন শিক্ষাবিদ, বিভিন্নজন বুদ্ধিজীৱী, বিভিন্নজন চিন্তাবিদে এটা কথাই ক'বলৈ আৰম্ভ কৰিছে যে বৰ্তমান সময়ত শ্ৰীমন্ত শংকৰদেৱ সংঘ অসমৰ এটা জাতীয় অনুষ্ঠানলৈ ৰূপান্তৰিত হৈছে। যে জাতীয় অনুষ্ঠানলৈ ৰূপান্তৰিত হোৱাৰ লগে লগে আমাৰ দায়িত্ব আৰু কৰ্তব্য কিন্তু যথেষ্ট বাঢ়ি গ'ল। গতিকে আমি প্ৰতিটো কথাতেই ইমান সাৱধান আৰু ইমান সূক্ষ্মভাৱে খোজ দিব লাগিব যাতে আমি এই জাতিটোক, অসমীয়া জাতিটোক দীৰ্ঘদিন জীয়াই থকাৰ কাৰণে, অনুপ্ৰেৰণা যোগাবৰ কাৰণে, এই জাতিটো জীয়াই থকাৰ সকলোখিনি সমল আৰু কিছু সমল ইয়াক গুৰুত্ব দিবৰ কাৰণে আমাৰ দায়িত্ব আৰু কৰ্তব্য আহি গৈছে। যে আমি প্ৰতিগৰাকী ব্যক্তিয়েই আমাৰ দায়িত্ব আৰু কৰ্তব্য পালনত যাতে আমি কোনো ধৰণে গাফিলতি নকৰোঁ,